Hello everyone, welcome to another video of Job Query Assam. So, aji ami kisuman proyojonio kotha ami state symbols er bishoye sam. Agote ami Indian history, polity aru kisuman MCQ aru tar history aru polity logor related kisuman MCQ gutekini complete korisu. Gotike state symbols sailam aru tar pisot ami eta notun bostu arambho korim boli habisu. Je daily amar morning jun 4:30 tai hok ba jiman tai hok amar important news thake amar porikhar point of view pra ami heketa daily sam. গতিকে মই যিমান পাৰো হুনকালে এখিনি কৰিবৰ কাৰণে আৰম্ভ কৰিম মানে চেষ্টা কৰিম সো আজি বস্তুখিনি আৰম্ভ কৰিছো যে আমাৰ ষ্টেট এনিমেল যে ষ্টেট এনিমেল আমাৰ কি হয় আমি সকলোৱে জানো এটো যে আমাৰ এহিঙিয়া গড় আৰু এটো আমাৰ মাটিত থকা 5 নম্বৰ বৃহত বা লার্জেষ্ট এনিমেল হয় ডাঙৰ জন্তু তাৰ পিছত আমাৰ ইয়াক কি হৈছে ৰেড লিষ্ট কৰি ৰেড লিষ্ট যোনখন নেকি আইইউচিএনৰ Red list as one a kitab asil kitab conot that ki bully for ice vulnerable will say Juntoniki almost Amar He Hojwar Pothot Guese Amar Pretty Bipra. Aru is Juntoniki a vulnerable bully list corisile for Isile to Kunto Act Mote for Isilje Wildlife Protection Act 1972 Mote. Kotike Yapra question Hubopare. That's what Aru at a important question Hojaj Ami Hokole Januze Amar Ehinia Gor Amar. Rajik animal kintu amak ketia rajik animal hisebe yak adopt korisile amar ahom government e so etu bostu sai lobo je assam government adopted one horned rhinoceros as state animal on 4th april 2003 etu important hoy tike prottek tur karone ekhini sai lobo tik tenake state bird ki hoy je ami hokolu jano etu deoha white winged duck aru ei deoha tok kun kun thait protect kori rakhise hetu ami janibo lagibo je kar kar karone ama jeneke tiger reserve rakhise urangot hoyne thik teneke deuhahor karone hongrokkhito kot rakhise hongrokkhon kot rakhise tar karone ami junkhini jaga ase ekhini hol dibru soikhua national park dehing patkai wildlife sanctuary namari national park and namdefa national park so etu sai lobo aru state bird hisabe kitia adopt korisile same 4th april 2003 Next, our state flower. So, our rajik flower bhi hoye hokolwe jane. Jeitu ki hoy kopo phul. Juntwe niki eta amar bohag bihot major role play kore. Je amar nasoni bilakor khupat epa logwai hoy. Aru kopo phul phulise mane amar bohag bihor logor eta kenukua dhoronor eta mane bandhon ase hetu hokolwe buji pai. গতিকে এটা কথা হল যে আমি কপৌ ফুলৰ বিষয়ে জানিলে নহব তাৰ সাইন্টিফিক নেমটো আপোনালোকে সাইট হব যোনটোন কি মই দি দিছো তাৰ লগতে আৰু কপৌ ফুলক কেতিয়া এডপ কৰিছিলে হেটো চাই লব সেম ডেট আছিল 4th এপ্ৰিল 2003 সো ষ্টেট ট্ৰি আৰু নেচনেল ট্ৰি এটোটা বহুতে কনফিউজন কৰে যে ষ্টেট ট্ৰি আৰু নেচনেল ট্ৰি হেটো কনফিউজন নকৰিব আমাৰ ষ্টেট ট্ৰি হৈ গল হলং তো এটা সাব যে হলংটোৰ লগত কিবা ৰিলেটেড বস্তু আছে নেকি কোৱেশ্চন সো মই এখিনি পঢ়ি দিছো সাব Holong is the state tree of Assam. It is the tallest tree in Assam. So, ketiba ahibo pare je ahomor ataitko ukho gos ki enekeu ahibo pare ketiba bahut sadharan prashno ahi jay aru kintu ami answer koribole ekdom nuara hoi jam ba chintat pori jam ami bibhinno dhoronor jetia answer homu dekhu amar mind tu confusing hoi jay tar karon etai je ami sohoj bostu bila bhalke sabone bisaru gotike moi prottek tu topic jate ami sui jao teneke bostu kini moi cover korisu tabishot আপনালকে চাই লব যে এই যোনটো হলং গছ কোত বেছিকে পোৱা যায় বা কোত পোৱা যায় ইট গ্ৰোজ নেচাৰেলি ইন ফৰেষ্ট অফ আসাম এণ্ড অৰুণাচল প্ৰদেশ কোত কোত পোৱা যায় যে অসমত আৰু অৰুণাচল প্ৰদেশত পোৱা যায় আৰু হলং ইজ এ চেক্ৰেট ট্ৰী ফৰ মৰাণ কমিউনিটি আমাৰ মৰাণ কমিউনিটি যোনখিনি আছে তেওঁলোকৰ কাৰণে পবিত্ৰ গছ চ' ইয়াকো কেতিয়া এডপ্ট কৰিছিল 4th এপ্ৰিল 2003 তাৰপিছত নেক্সট ষ্টেট একুৱাটিক এনিমেল এইটোৰ ওপৰত কুৱেশ্যন আগতেও আহি গৈছে আৰু হলঙৰ ওপৰত কুৱেশ্যনটো আপোনালোকে থাকেই প্ৰত্যেক বছৰে আপোনালোকে জানেই আৰু ষ্টেট ফ্লাৱাৰৰ ওপৰতো কুৱেশ্যন হয়েই গতিকে আমাৰ নেক্সট ষ্টেট একুৱাটিক এনিমেল কি হয় গেংটিক ৰিভাৰ ডলফিন অৰ শিহু যোনটো আমি সকলোৱে জানো আৰু এটা কথা যে এই ডলফিনটো ফ্ৰেছ ৱাটাৰ ডলফিন হয় সেইটোও জানি থ'ব আৰু ক'ত পোৱা যায় প্ৰাইমাৰিলি ফাউণ্ড ইন দ্য গংগা এণ্ড দ্য ব্ৰহ্মপুত্ৰ গংগা আৰু ব্ৰহ্মপুত্ৰ দেখিবলৈ পোৱা যায় কিন্তু
এইটো এটা মনত ৰাখিব অথনি যিমানখিনি পালোঁ আমাৰ কেতিয়া এডপ্ট কৰিছিল 4th April 2003 কিন্তু ষ্টেট একুৱাটিক এনিমেল আমাৰ এডপ্ট কৰিছিল শিহুক 5th April 2008 গতিকে এইটো মনত ৰাখিব এইটো এটা বেলেগ হৈ গ'ল গতিকে ইয়াৰ পৰা কুৱেশ্যন হ'ব পাৰে তাৰপিছত নেক্সট আহক ষ্টেট ড্ৰিংক তোমাৰ ষ্টেট ড্ৰিংক হয় টি তোমাৰ ইয়াৰ লগত জানিবলগীয়া কথা হ'ল যে আমাৰ অসমখন ছেকেণ্ড কমাৰ্চিয়েল টি প্ৰডাকশ্যন ৰিজিয়ন হয় আফটাৰ ছাউদাৰ্ণ চাইনা ছ' দক্ষিণ চাইনাৰ পিছত আমাৰ অসমখন ছেকেণ্ড কমাৰ্চিয়েল টি প্ৰডাকশ্যন ৰিজিয়ন হয় তো এইটো কেতিয়া আমি আমাৰ ষ্টেট ড্ৰিংক হিচাপে এডপ্ট কৰিছিলোঁ তো চিফ মিনিষ্টাৰ তৰুণ গগৈ ডিক্লেয়াৰ্ড আছাম টি এজ ষ্টেট ড্ৰিংক অন 23rd November 2011 এইটো ডেটটোত গতিকে ডিফাৰেণ্ট হয় মনত ৰাখিবৰ কাৰণে চেষ্টা কৰিব নেক্সট ষ্টেট এণ্টেম অৰ ষ্টেট ছং এইটো সকলোৱে জানে আৰু প্ৰত্যেকেই বিদ্যালয়ত আগতে এইটো গাই আহিছে অ মোৰ আপোনাৰ দেশ গতিকে ইয়াৰ লগত জড়িত কি হ'ল যে কোনে লিখিছিলে সেইটো জানিব লাগিব প্ৰথম কেতিয়া প্ৰকাশ পাইছিল আৰু ক'ত প্ৰকাশ পাইছিল আৰু অফিচিয়েলি কেতিয়া এডপ্ট কৰা হৈছিল ছ' অফিচিয়েলি এডপ্ট কৰিছিলে যে ষ্টেট ছং হিচাপে 1927 অসম সত্ৰ সন্মিলন যোনটো নেকি তেজপুৰত অনুষ্ঠিত হৈছিলে গতিকে আজিৰ ভিডিঅ'টোত আমাৰ জানিবলগীয়া ইমানখিনি আছিলে যে আমাৰ ষ্টেট চিম্বল লগত ৰিলেটেড কুৱেশ্যন আৰু নতুন বা বেলেগ কুৱেশ্যন ইয়াৰ পৰা আহিব নালাগে গতিকে এইখিনিৰ পৰাই কুৱেশ্যন আহিব তো যদি কিবা থাকি গৈছে তাৰ লগতো আমি এম চি কিউ হিচাপে সেইখিনি দিবৰ কাৰণে চেষ্টা কৰিম আৰু সোনকালে কৰিম আৰু কেইদিনমান মাজে মাজে অলপ গেপ হৈ গৈছিল যে আমি এইখিনি কণ্টিনিউ কৰিব পৰা নাছিলোঁ আমাৰ ছিৰিজকেইটা ছ' আই হোপ এতিয়াৰ পৰা আকৌ আমাৰ গোটেইখিনি ছিৰিজ কণ্টিনিউ হ'ব তো গোটেইখিনি বস্তু কালেক্ট কৰোঁতে কিছু সময় লাগে ইয়াৰ পিছত আপোনালোকক কি টপিকৰ ওপৰত ভিডিঅ' লাগে জনাব আৰু নেক্সট এটা কথা হ'ল যে আমাৰ যিখিনি বস্তু ক্লিয়াৰ হৈ গৈছে সেইখিনিৰ ওপৰত যদি কাৰোবাৰ কিবা ডাউট থাকি গৈছে তেতিয়াহ'লে এবাৰ জনাব আৰু আসাম পুলিচৰ এডমিট যিহেতু নেকি অলৰেডি পাব্লিছ কৰিছে এ বি ইউ বিৰ কাৰণে চ' আপোনালোকে ডাউনলোড কৰি ল'ব আৰু আপোনালোকৰ এক্সাম কেতিয়া হ'ব আৰু আপোনালোকৰ ভেনিউ তাতে গম পাই যাব এতিয়া আমাৰ কথা হ'ল যে আপোনালোকে ছিলেবাছটো চাই পেলাই যদি আপোনালোকৰ কিবা বস্তু কমপ্লিট হোৱা নাই যেন পাইছে তেতিয়াহ'লে সেই টপিকটো প্লিজ কমেণ্ট কৰিব সেইটোৰ ওপৰতে ভিডিঅ' বনাম যোনটোত আপোনালোকে উইক হৈ আছে আৰু কম সময়ৰ ভিতৰত এইটো ষ্ট্ৰং কৰিব লাগে আৰু বাকী গোটেইখিনি বস্তু আমি প্ৰায় চোৱা যেন হৈছেই আমাৰ ইয়াৰ লগত ৰিলেটেড আৰু কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত কিছুমান চাব আছে আৰু কমপ্লিট জি কে অভাৰঅল সেইখিনি বস্তু আমাৰ চালে গোটেইখিনি ক্লিয়াৰ হৈ যাব গতিকে ভিডিঅ'টো চাই যদি ভাল পাইছে দেন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব সকলোৰে লগত যিসকলে নেকি কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে আৰু আপোনালোক কিহৰ লগত কি টপিকৰ ওপৰত ভিডিঅ' লাগে কমেণ্ট কৰিব আৰু লাইক কৰিব ফাইনেলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ